চাৰিজন আহি আছে লগে লগে ৰাজনৈতিক দলৰ নেতাৰ মাজত কপনি সৃষ্টি হৈছে জনতাৰ মাজতো চিন্তা হৈছে চাৰিজনত কি হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত পুনৰ বিজেপি চৰকাৰ হ'ব নে ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছৰ চৰকাৰ হ'ব সৌদিখে ইয়াক লৈ এতিয়া খৰব আলোচনা কংগ্ৰেছৰ সমৰ্থকসকলে বাৰে বাৰে দাবী কৰে এইবাৰ কংগ্ৰেছৰ চৰকাৰ হ'ব দেশৰ জনতাই কোনো ক্ষেত্ৰতে ভোট নিদিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি ইয়াৰ বিপৰীতে বিজেপিয়ে দাবী কৰিছে দেশৰ চৌদিশে এতিয়া মোদীৰ সপক্ষে প্ৰচণ্ড ধূ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত বিজেপিৰ সপক্ষে ধূৰ সৃষ্টি হৈছে সমগ্ৰ দেশত এনে অৱস্থাত চাৰি জুনত দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব পুনৰ নৰেন্দ্ৰ মোদী কিন্তু এইখিনি সময়তে হঠাৎ কংগ্ৰেছ নেতৃত্বৰ আত্মবিশ্বাস বৃদ্ধি পাইছে নিৰ্বাচনৰ আৰম্ভণিতে বিজেপিৰ ফালৰ পৰা বাৰে বাৰে দাবী কৰা হৈছিল এইবাৰ 400ৰো অধিক আসন লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু নিৰ্বাচনৰ প্ৰক্ৰিয়া শেষ হোৱাৰ লগে লগে কংগ্ৰেছ নিশ্চিত হৈছে এইবাৰ মোদীৰ নেতৃত্বত বিজেপি চৰকাৰ নহয় বৰঞ্চ ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ব আচৰিত নহ'ব কংগ্ৰেছৰ সৰু সুৰা নেতাই এই ধৰণৰ মন্তব্য আগবঢ়োৱা নাই এই মন্তব্য আগবঢ়াইছে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে দেশৰ জনতাই মোদীক পৰাভূত কৰিবলৈ ইতিমধ্যে সিদ্ধান্ত লৈছে দেশৰ জনতাই মোদীৰ বিৰুদ্ধে ভোটদান কৰিছে 4 জুনত অৱসান ঘটিব মোদীৰ যুগৰ এই দাবী কংগ্ৰেছ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গে দেখো ও কুছ ভি কহে দেশ কে জনতা নে ডিসাইড কিয়া হে কি ইস ৱক্ত মোদী কে লিডাৰশ্বিপ কো স্বীকার নহীঁ কৰনা চাহতে আৰু দূসৰী চিজ এ কি ইস ইলেকশন মে মহংগাই আৰু আনএমপ্লয়মেণ্ট বহুত বড়া কাম কিয়া হে উসকে সাথে সাথ সংবিধান কা আৰু ডেমোক্রেসি কা ভি এ লোকো কে দিমাগ মে বৈঠ গয়া তো ইসিলিয়ে ও জিতনে ভি নম্বরস বতায়েঙ্গে ও নহীঁ বৈঠ রে কহীঁ কিছু ইসমে সন্দর্ভ মে নহীঁ বৈঠ কংগ্ৰেছৰ ফালৰ পৰা ইতিমধ্যে সমগ্ৰ বিষয়টো পৰ্যালোচনা কৰা হৈছে বিগত নিৰ্বাচন আৰু এতিয়াৰ নিৰ্বাচনৰ মাজত পাৰ্থক্য কি সেয়া জানিবলৈ চেষ্টা চলোৱা হৈছে কংগ্ৰেছৰ ফালৰ পৰা বিগত নিৰ্বাচনত কংগ্ৰেছ নেতৃত্বই প্ৰচাৰ চলোৱাৰ সময়ত ভোটাৰৰ বিশেষ সঁহাৰি পোৱা আছিল যাৰ পৰিণতি কংগ্ৰেছৰ আসনৰ সংখ্যা 52খনত সীমাবদ্ধ আছিল কিন্তু কংগ্ৰেছ নেতৃত্বৰ মতে এইবাৰ পৰিৱেশ পৰিস্থিতি সলনি হৈছে দেশৰ বিভিন্ন ৰাজ্যত কংগ্ৰেছৰ সপক্ষে ধু হৈছে যোৱাবাৰ যিবোৰ ৰাজ্যত কংগ্ৰেছৰ পৰিৱেশ পৰিস্থিতি বেয়া আছিল সেইবোৰ ৰাজ্যৰ ভোটাৰে এইবাৰ বিজেপিৰ পৰিৱৰ্তে কংগ্ৰেছৰ সপক্ষে ভোটদান কৰিছে কম চে কম ও দেখনা চাহিয়ে উনহে জেচা কি আন্ধ্ৰা মে উনকো কুছ মিলেগা লেকিন তেলেংগানা মে তো কংগ্ৰেছ কা ইম্প্ৰুভ হ'গা না কৰ্ণাটক মে ইম্প্ৰুভ হ'গা কংগ্ৰেছ কা যা একই সিট থি ফির ইসি তরে সে কেরলা তামিলনাড়ু তো বড়ত হই হ্যাঁ মহারাষ্ট্র মে বড়ত হ্যাঁ জব সব হর জগে আমারি বড়ত হ্যাঁ রাজস্থান মে বড়ত হ্যাঁ ছত্তিশগড় মে বরাবরি কে সিট মিলনে কা হ্যাঁ মধ্যপ্রদেশ মে হমকো দো থে এক বড়েঙ্গে ওহাঁ পর ভি কম তো নহীঁ হোঙ্গে আর उसी ढंग से मध्य प्रदेश में सॉरी हमारे उत्तर प्रदेश में भी जो बहुत कम सीटें थी पहले हमारे को आज वो हम मिल के लड़ने से वहाँ भी हमारे को बढ़त है फिर किस बेसिस पे वो कह रहे हैं कि उनको बहुत से सीटें मिलेंगे और 400 पार करेंगे ये स्लोगन जो दे रहे हैं ये लोगों को एक मैं समझूंगा कि लोगों को एक बेवकूफ करने की बातें हैं सारी जुनूद की हो सारी जुनूद सरकार कुने गठन करी हो बीजेपी नेतृत्व मोदी पुनर प्रधानमंत्री होबो ने ने कांग्रेस और नेतृत्व विरोधी सरकार हो उनका रवैया पहले से है और कोई वो नंबर उतना बना नहीं सकते
हमको लगता है कि गठबंधन की सरकार आ जाएगी। एक ही समयते मध्य प्रदेश कांग्रेस एक्स पोस्ट मन कर मध्य प्रदेश कांग्रेस एक्स पोस्टे এই পোস্টত মধ্যপ্রদেশ কংগ্রেসে দাবী করেছে চারি জুনত দেশত সরকার হব কংগ্রেসের নেতৃত্ব। মধ্যপ্রদেশ কংগ্রেসের ফলের পর সমগ্র দেশজুড়ি সমীক্ষা চলা হয়েছিল। ইয়ার পিছত তেওঁলোকৰ সরকারি অ্যাকাউন্ট যোগে এই পোস্ট করা হয়েছিল। এই পোস্টক কেন্দ্র করে সমগ্র দেশত ব্যাপক হারত চর্চা চলিছে। মধ্যপ্রদেশ কংগ্রেসে কি তথ্যর ভিত্তিত এই পোস্ট জারি করেছে বলে বিভিন্ন জনে প্রশ্ন উত্থাপন করেছে। মধ্যপ্রদেশ কংগ্রেসে কি দাবি করেছে সেয়া জানি লোক। চারি জুনত সরকার গঠন হব কংগ্রেসের নেতৃত্বত ইন্ডিয়া এলায়েন্সের। মধ্যপ্রদেশ কংগ্রেসে এই সংক্রান্ত দেশজুড়ি সমীক্ষা চলাইছে। কংগ্রেসের নেতৃত্বত ইন্ডিয়া এলায়েন্সে 332 প্লাস মাইনাস 5 আসন লাভ করব। বিজেপির নেতৃত্বত এনডিএ পাব 196 প্লাস মাইনাস 5 আসন। আঞ্চলিক দল আর অন্যান্য পাব 21 প্লাস মাইনাস 5 আসন। মধ্যপ্রদেশ কংগ্রেসের এই দাবির পর একটা কথা স্পষ্ট, চারি জুনত কংগ্রেসে সরকার গঠন করবলে সক্ষম হব, অর্থাৎ মোদীর যুগের অবসান ঘটিব। দেখিয়ে ইয়ে তো মানে কে চুকা হুম কি 4 কি শাম কো আমারে প্রধানমন্ত্রী কো রাষ্ট্রপতি সে টাইম লেকে ওহা জানা পড়েগা ইস্তিফা দেনে কে লিয়ে আর 4 কি শাম কি ফ্লাইট সে মুঝে ইয়কিন হয় কি প্রধানমন্ত্রী ওয়াপস গুজরাত চলে যায়েঙ্গে। কংগ্রেসের দাবি অস্বীকার বিজেপি। বিজেপি নিশ্চিত 4 পুনৰ বিজেপিৰ চৰকাৰ হ'ব। তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। আগামী 4 কো জব নতিজে আয়েঙ্গে তো ভাৰত কা পৰচম বিশ্ব পটল পৰ লহৰাএগা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজি কি তীসৰী পাৰী মে আৰু তীসৰী পাৰী মে যো প্ৰধানমন্ত্ৰীজি নে সদৈৱ কহা হে কি ভাৰত কো তীসৰী বড়ী আৰ্থিক শক্তি কে ৰূপ মে 2027 तक उभारने का संकल्प लेके प्रधानमंत्री जी के नेतृत्व में हम सब कार्यकर्ता के रूप में आगे बढ़ेंगे। एक ही समय थे মমতা বেনার্জির এক বক্তব্য কেন্দ্র করে বিরূপ প্রতিক্রিয়ার সৃষ্টি হয়েছে। পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা বেনার্জির মতে বিজেপিয়ে ইভিএম ম্যানেজ করবলে চেষ্টা চলাব, ইভিএমর জড়িয়ে বিজেপি জিকিবলে চেষ্টা চলাব। কিন্তু বাস্তবিকতে সমগ্র দেশত ইতিমধ্যে বিজেপি পরাস্ত হয়েছে। लगे लगे प्रतिक्रिया व्यक्त करी से बीजेपी। कभी ईवीएम पर शिकायत, ममता जी ईवीएम में 2 जीतकर मुख्यमंत्री बनी है ना, तो ईवीएम ठीक है ना, काउंटिंग ठीक हुआ ना, क्या मतलब है ये कहने का? अब तो सबको ट्रांसपेरेंट है, वीडियोग्राफी होती है, लोग देखते हैं। हाँ, उनके पंचायत के चुनाव में कैसे बैलेट पेपर स्टैंपिंग होता है भी आप लोगों ने दिखाया था, ये तो बिल्कुल बेबुनियाद बात है। हारे हुए हताश लोग इस तरह की बात कर रहे हैं और इस बार बंगाल के भी निर्णय बहुत ऐतिहासिक होंगे। कांग्रेस ये बारे बारे दाबी कर से 4 कांग्रेस और नेतृत्व सरकार हो किंतु बीजेपी यह अग्राह्य कर से आनकी केंद्रीय गृहमंत्री अमित शाह बारे बारे दाबी कर से इस बार कांग्रेस आसन संख्या ह्रास पा जो बार कांग्रेस 52 आसन लाभ कर यार कांग्रेस आसन संख्या 40 सीमाबद्ध थी কার দাবি সত্য সেই কথা এটাও স্পষ্ট নয়। সকলো অপেক্ষা করেছে 4 জুনলৈ। ব্যুরো রিপোর্ট, এনবি নিউজ।